নমস্কার, মই মৃগাঙ্ক মোহন দত্ত। আপনাদেরকে সাবলে আরম্ভ করেছে নিউজ এইটিনের বিশেষ সংস্করণ লোকেল 18। আজি আমি গুৱাহাটী মহানগরীর নিশা ভাগৰ দৃশ্য দেখাম। গুৱাহাটী মহানগরীর সদাব্যস্ত একটা প্রান্ত হৈছে পল্টন বাজার। পল্টন বাজার গুৱাহাটী মহানগরীর বাণিজ্যিক যেহেতু প্রাণকেন্দ্র বুলি কোৱা হয়, গতি এই পল্টন বাজারত নিশা ভাগত কি কি চলে, অনৈতিক কার্য পৰা নৈতিক কার্য অদ্য হাতে দি খিলঞ্জীয়া যুবক যুবতী সকলৰ সংস্থাপনৰ বাবে যেন পল্টন বাজার এক বিশেষ স্থল। কারণ পল্টন বাজার এই স্থানৰ পৰাই নিশা ভাগত গুৱাহাটী মহানগরীর বহু খিলঞ্জীয়া যুবক অদ্য হাতে দি বহু লোকে বহু ব্যবসায় বাণিজ্য করা দেখিবলৈ পোৱা যায়। ইয়াত নৈতিক ব্যৱসায়ীও আছে, অনৈতিক ব্যৱসায়ীও আছে। নৈতিক ব্যৱসায় কোনবোৰ বা অনৈতিক ব্যৱসায় কোনবোৰ, অন্যহাতেদি নিশা ভাগত আৰক্ষী প্ৰশাসনৰ তৰফৰ পৰা কেনেধৰণৰ ব্যৱস্থা কৰা হয় গুৱাহাটী মহানগৰীৰ পল্টন বজাৰত, কিয়নো ইখনৰ পাছত সিখন ট্ৰেইন আহে। কাষতেই উত্তৰ পূৰ্বাঞ্চলৰ সকলোতকৈ বৃহৎ ৰেলৱে যি ষ্টেচন পল্টন বজাৰ, আৰু এই পল্টন বজাৰ যি গুৱাহাটী ৰেলৱে ষ্টেচন, ইয়াৰ পাছতে ইখনৰ পাছত সিখন ট্ৰেইন আহি ইয়াত ৰখে আৰু বহু যাত্ৰী ওলাই আহে নিশা ভাগত। ইয়াত সম্পূৰ্ণৰূপে হোটেলৰ ব্যৱস্থাও আছে থাকিব পৰাকৈ। অন্যহাতেদি আহাৰ গ্ৰহণ কৰিবৰ বাবেও বহুকেইখন হোটেল আছে, যিসমূহ হোটেল 12 বজালৈকে চলে। কিন্তু নিশাৰ 12 বজাৰ পাছতো হোটেল চলে বুলি একাংশই অভিযোগ উত্থাপন কৰে। গতিকে সেইসমূহ দৃশ্যাংশও আমি কিছু দেখুৱাবলৈ চেষ্টা কৰিম। মই আছোঁ এতিয়া বৰ্তমান এখন মাপা ভেনৰ কাষত, বলেৰো, আৰু আৰক্ষী প্ৰশাসনৰ তৰফৰ পৰা কটকটীয়াকৈ এক নিৰাপত্তা ব্যৱস্থা ইয়াত ৰাখিছে। তেওঁলোকে ইখনৰ পাছত সিখন বাহন আহে, কাৰণ বহুকেইটা টীম ইয়াত থাকে, বহুকেইটা দল থাকে, আৰু তেওঁলোকে কটকটীয়া যে নিৰাপত্তা ব্যৱস্থা, সেই নিৰাপত্তা ব্যৱস্থা ইয়াত ৰখা হয়। সাধাৰণতে অভিযোগ উত্থাপন হয় নিশা ভাগত পল্টন বজাৰত একাংশ সুৰামুক্ত যুৱক বা একাংশ ড্ৰাগছ আসক্ত যুৱকে যথেষ্টখিনি অসুবিধা সৃষ্টি কৰে বা উদ্ভণ্ডালি সৃষ্টি কৰে বুলি এটা অভিযোগ আছে। গতিকে নিশা ভাগতটো পৰিৱেশসমূহ কেনেকুৱা, যদিও সম্ভৱ হয় আৰু আমি কিছু দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম। নিশা ভাগত এতিয়া এনেধৰণেই দেখিবলৈ পোৱা যায় যে গুৱাহাটী মহানগৰীৰ পল্টন বজাৰত সদাব্যস্ত যিহেতু পল্টন বজাৰ, গতিকে নিশা ভাগতো পল্টন বজাৰ ব্যস্ত হৈ পৰে। কিছু সেৰেঙা, যদিও জনবাসতি কিছু সেৰেঙা হয় বা বজাৰ সমাৰ কিছু কম হয়, কিন্তু খাদ্যৰ পৰা আদি কৰি থকাৰ যি ব্যৱস্থা, অন্যহাতেদি বিভিন্ন যি যাতায়াতৰ ব্যৱস্থা, সেই ব্যৱস্থাসমূহ ইয়াত সম্পূৰ্ণৰূপে দেখিবলৈ পোৱা যায়। আমাৰ যিসকল খিলঞ্জীয়া যুৱক যুৱতী আছে, তেওঁলোকে বা যি বাণিজ্যিক বাহন তেওঁলোকে ব্যৱহাৰ কৰে, সেই বাণিজ্যিক বাহনৰ সম্পূৰ্ণৰূপে ভাড়া ইয়াত দেখিবলৈ পোৱা যায়। বেটাৰী ৰিক্সাৰ পৰা আদিকে ধৰি বিভিন্ন যিসমূহ ভাড়া, ৰেপিড' অ'লা উবেৰ ইত্যাদিকে ধৰি বিভিন্ন চাৰিচকীয়া বা দুচকীয়া বাহন, বাছজাতীয় যিসমূহ বাহন আছে, সেই বাহনসমূহো সম্পূৰ্ণৰূপে ইয়াত ব্যৱস্থা দেখিবলৈ যোৱা যায়। তেওঁলোকে খুব সুন্দৰভাৱে ৰয়, যাত্ৰীক তেওঁলোকে দিবলৈ চেষ্টা কৰে। আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত যদি চাবলৈ যোৱা যায় যিসকল ৰিক্সা চালক, তেওঁলোকেও ব্যস্ত হৈ পৰে। আৰু এতিয়া যিহেতু সময় হৈছে প্ৰায় 3 বাজিছে, গতিকে 3 বজাত গুৱাহাটী মহানগৰীৰ পল্টন বজাৰ দৃশ্যাংশ কেনেকুৱা, আমি কিছু কথা পাতিবলৈ চেষ্টা কৰোঁ। 3 বজাত আচলতে গুৱাহাটী মহানগৰীৰ পল্টন বজাৰত এগৰাকী ৰিক্সা চালকে কি পায়, দাদা পোনপ্ৰথমে আপোনাক News18 অসম নৰ্থ ইষ্টলৈ স্বাগতম জনাইছোঁ। এতিয়া প্ৰায় 3 বাজিছে, 3 বজাত আপোনালোক কাম কৰিবলৈ ওলাই আহিছে, গতিকে কেনেকুৱা ধৰণৰ অসুবিধাসমূহ পায় বা কেনেকুৱা ধৰণৰ কাষ্টমাৰ বা গ্ৰাহক আপোনালোকে পায়? কাষ্টমাৰ আমাৰ একো অসুবিধা নাই, মানে ট্ৰেইন সোমালে কাষ্টমাৰ পাম। ট্ৰেইন কিমানে কিমান সময়ত সোমায়? 2টা, 3টা, 4টা এনেকুৱা টাইমত প্ৰতিটো প্ৰান্ততে ট্ৰেইন সোমাই থাকে। আৰু আৰক্ষী প্ৰশাসনৰ পৰা খুব ধুনীয়াকৈ কটকটীয়া নিৰাপত্তা ব্যৱস্থা দিয়ে। কিমান সময়ত আপুনি ওলাই আহে সদায়? সদায় মই 4টা বজাত ওলাই আহোঁ। 4টা বজাত ওলাই আহে, আজি অলপ কিছু সোনকালে ওলাই আহিছে। আৰু কেনেকুৱা ধৰণৰ ইনকাম থাকে, উপাৰ্জনটো কেনেকুৱা ধৰণৰ থাকে আপোনালোকৰ? ইনকামটো 800-700 এনেকুৱা থাকে আৰু। মানে কিমান সময়লৈকে থাকে? 8 ঘণ্টা। মানে আপুনি 3 বজাত ধৰক ওলাই আহিছে, 3 বজাৰ পৰা আপুনি কিমান সময়লৈকে দায়িত্ব সমৰ্পণ কৰিব? ৰাতিপুৱা তাৰমানে ৰাতিপুৱা আমি 7টালৈকে চলাওঁ, এখন চলাই কিনে বন্ধ কৰি দিওঁ, ৰাতি চলাওঁ, বেলেগ ভাড়া নাই। মই আমি ইয়াৰে ওচৰতে ভাড়া মই হোটেলত মানে 3 বজাৰ পৰা 7 বজালৈকে, গধূলা 4টা বজাৰ পৰা আপোনাৰ ৰাতিপুৱা 5টা-6টালৈকে থাকোঁ আৰু। তাৰমানে আমি ইয়াৰে হোটেলত কিবা বস্তু মানে লৈ যাব লাগে, লাগে চাগে কাষ্টমাৰক, এইবিলাক সেইটোৱে ভাড়া, আৰু বিৰাট দূৰত নাযাওঁ, এইবিলাকত নাযাওঁ তাৰমানে। আৰু নিশা ভাগত মানে উদ্ভণ্ডালি কৰে নেকি? বহুত যুৱক যুৱতী আছে এনেকৈ উদ্ভণ্ডালি এনেকুৱা নকৰে, নকৰে, পুৰামুক্ত অৱস্থাত কিছুমান থাকে, নকৰে ন, আমি কৰিব, আমাক কোনো কৰে, বেলেগ কোনো আপোনালোকে একো নকৰে, এনেই হুলস্থুলীয়াত দেখে, হুলস্থুলীয়া এনেই পাব্লিকবিলাকে কৰে, জীয়াই চাইগিলা আছে এইবিলাকে কৰে। আৰু কেনেকুৱা ধৰণৰ অসুবিধা হয় ইয়াত ৰিক্সা চালকসকলে, কেনেকুৱা ধৰণৰ অসুবিধা সন্মুখীন হয়? আমাক একো অসুবিধা নহয়, ভাড়াসমূহ খুব সুন্দৰভাৱে আপোনালোকে পায়? পাইছে,
ধন্যবাদ থাকিল আপোনাৰ নামটো কি সলিম কামখিনি কৰি যাব সলিম দা ঠিক আছে আৰু এয়া আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ সভাপতিক আমি দেখাবলৈ চেষ্টা কৰিছোঁ এয়া আছিল এগৰাকী ৰিক্সা চালকৰ প্ৰতিক্ৰিয়া অন্যহাতে গুৱাহাটী মহানগৰীখনত অন্য প্ৰান্তৰ যিসমূহ বাণিজ্যিক বাহন আছে এই 3 বজাত এই 3 বজাত বাণিজ্যিক বাহনসমূহ কেনেধৰণে চলে ৰেপিড' চালকসকলেও বিভিন্ন সময়ত তেওঁলোকে ৰৈ থাকে আৰু তেওঁলোকে খুব সুন্দৰভাৱে যি তেওঁলোকৰ দায়িত্ব সেই দায়িত্ব সমৰ্পণ কৰিবলৈ চেষ্টা কৰে কেৱল মাত্ৰ গুৱাহাটী মহানগৰী পল্টন বজাৰ এতিয়া যেন হিৰঞ্জীয়া যুৱক যুৱতীসকলে পল্টন বজাৰতে পল্টন বজাৰৰ পৰাই 2 পইচা উপাৰ্জন কৰিব সুন্দৰভাৱে পাৰে আৰু এই যি উপাৰ্জন এই উপাৰ্জন নৈতিক আৰু অনৈতিক এই 2টা দিশেই আছে গতিকে আমি 2টা দিশ চাব লাগিব আৰক্ষী প্ৰশাসনৰ তৰফৰ পৰা খুব সুন্দৰভাৱে কটকটীয়া নিৰাপত্তা ব্যৱস্থা ৰখা হয় খুব সুন্দৰভাৱে যাতে কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয় অন্যহাতে বহুতে কয় যে পল্টন বজাৰত নাৰী দেহ ব্যৱসায় চক্ৰ আছে গতিকে নাৰী দেহ ব্যৱসায়ীসকলৰ বাবে বহু যুৱকে ইয়াত ভিৰ কৰে বা বহু লোকে ইয়াত ভিৰ কৰাও অভিযোগ উত্থাপন হয় গতিকে তেওঁলোকক ঢাকি লগাবলৈও বা এনেধৰণৰ যাতে অনৈতিক কাৰ্য সংঘটিত হ'ব নোৱাৰে তেওঁলোকক ঢাকি লগাবলৈও যথেষ্টখিনি চেষ্টা কৰে আৰক্ষী প্ৰশাসনৰ তৰফৰ পৰা গতিকে আৰক্ষী প্ৰশাসনৰ লোকৰ পৰা যদি সম্ভৱ হয় আমি কিছু প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম অন্যহাতে দি এগৰাকী টমটম চালক আছে যদি ভুল হোৱা নাই আপুনি টমটম চালক থাকে বোধহয় হয় অকণমান কিছু কথা পাতিবলৈ চেষ্টা কৰিম আৰু এইখন টমটম এতিয়া কৈছোঁ 3 বাজিছে গতিকে 3 বজাত পল্টন বজাৰৰ দৃশ্য আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখাবলৈ চেষ্টা কৰিছোঁ পোনপ্ৰথমে স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টলৈ আৰু 3 বজাত এনেধৰণে নিজৰ দায়িত্ব সমৰ্পণ কৰিছে 2 পইচা উপাৰ্জন কৰিম বুলি কেনেকুৱা ধৰণৰ পৰিৱেশ পায় সদায় সদায় আহিল সদায় অঁ কাটি চলং আৰু কাটি মানে টমটম ইচ্ছা আমি টমটম বুলিয়ে ক'ম টমটম মানে ক'ত যায় মানে সদায় এতিয়া এটা মানে দুদিন তোমাৰ লাল গণেশ ভাড়া লাগিলে ৰিজাৰ্ভ চিষ্টেম লওঁ আৰু এনেকুৱা চিষ্টেমত যাওঁ আৰু গাড়ীতকৈ অলপ কম হয় দামটো অঁ গাড়ীতকৈ কম হয় অলপ যোন অটোবিলাকো 300 টকা দিয়ে আমি আমি 200ত গ'লেও লছ নাই আৰু আমাৰ যে গোটেই তেল পুৰা নাযায় না মানে নিশা কিমান সময়ত ওলাই আহে আপুনি মোটামুটি 10টা বজাত ওলাই আহোঁ নিশা 10 বজাৰ পৰা পুৱা কিমান টাইমলৈকে থাকে মোটামুটি 8টা-9টাক গ'লে থাকোঁ আৰু পুৱা 8 বজা-9 বজালৈকে থাকে নিশা 10 বজাৰ পৰা ইমানখিনি কষ্ট কৰে উপাৰ্জন কেনেকুৱা হয় উপাৰ্জন কেতিয়াবা 700 হয় কেতিয়াবা 800 হয় সেনেকুৱা হয় আৰু মানে মাহটোত আপোনাৰ 20 বা 25 হাজাৰ টকা এটা ইনকাম হয় অঁ সেনেকুৱা হয় আৰু আৰু অসুবিধাসমূহ কেনেকুৱা ধৰণৰ পায় অলপ অসুবিধা হয় আৰু মাজে মাজে কেতিয়াবা অলপ ডিষ্টাৰ্ব দিয়ে আৰু কোনে দিয়ে সেইটো আৰু কেতিয়াবা গুলিছে আৰু ডিষ্টাৰ্ব দিয়ে আৰু পিলপিলি গাড়ী সোমালে আৰু চিটিৰ সেইকাৰণে দিনত নষ্ট হওঁ ৰাতিয়ে চলং ৰাতি আপুনি পিলপিলি বুলি কয় কিছুমানে টমটম বুলি কয় কিছুমানে বেটাৰী ৰিক্সা বুলি কয় হয় মোৰ কেমেৰা পাৰ্চন আছে তুমি কি কোৱা পিলপিলি পিলপিলি ৰিক্সা ঠিক আছে পিলপিলি ৰিক্সা চলাই উপাৰ্জন 20-25 হাজাৰ টকা কেতিয়াবা আৰু কিছুমান মানুহ আহে ফেমিলি লৈ আৰু বহুত এনেকুৱাও অভিযোগ থাকে যে ড্ৰাগছ আসক্ত ল'ৰা থাকে তেওঁলোকে যথেষ্টখিনি অসুবিধা কৰে বুলি কয় বা ফুৰামত্ত ল'ৰা থাকে তেওঁলোকে অসুবিধা কৰে বুলি কয় কিন্তু মই আজি গ'লে পোৱা নাই কিন্তু মই ৰাতি সকলোকে নকৰে বোধ হয় অঁ কিন্তু আজি গ'লে মই বহুত দূৰত দূৰতো যাওঁ কেতিয়াবা ৰাতি দেখিলেতো ভয়ে খাব চাহে আৰু দেখিলে সেইকাৰণে কিজানি আৰু অলপ ডিষ্টাৰ্বটো কম কৰে কিজানি ঠিক আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ 3 বজাৰটো ইমান সুন্দৰভাৱে কাম কৰিছে আৰু এয়াই চাগে এটা উপাৰ্জনৰ পথ কাৰণ নৈতিকভাৱে কামখিনি আমি কৰি যাব লাগিব আৰু এয়া আছে গুৱাহাটীৰ এয়াই গুৱাহাটী মহানগৰীৰ পল্টন বজাৰ নিশা 3 বজাত পল্টন বজাৰখন কেনেধৰণে চলে নিশা 3 বজাত সদায় ব্যস্ত পল্টন বজাৰ দিনৰ ভাগত আমি দেখোৱেই সদায় ব্যস্ত হৈ থাকে পল্টন বজাৰ জনসমাগম হৈ থাকে ব্যৱসায় কেৱল ব্যৱসায় ব্যৱসায়স্থলী নিশা ভাগত কেনেকুৱা ধৰণৰ ব্যৱসায় চলে সেইসমূহ দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আৰু গঠনমূলক আপডেট আপোনালোকক দি থাকিবলৈ চেষ্টা কৰিম চাই থাকিব নিউজ 18 বিশেষ সংস্কৰণ লোকেল ইণ্ডিয়া